তারপর আপনার অনুমান করিল বস্তুটোর দাম 4,300 আইব, গতি সেই অনুমানত হঠাৎ সুদ মানুষজন আগে দিছে দেখা মনত নপরে। কেনেকুৱা টেকনিকত আহিছিলে তেখেতে? তাৰমানে কাষ্টমাৰ হিচাপত আহিছিল, আহি কিনে অকণমান ঘূৰা পকা কৰিলে, ইপিনে ইপিনে চালে, চাই কিনে অকণমান সময় থাকিলে দিয়ক, প্ৰায় 3-4 মিনিটমান থাকিলে নেকি। তাৰপিছত হঠাৎ বেলেগ কাষ্টমাৰ আহোঁতে সেই সুযোগতে তেখেতে সেই বস্তুটো লৈ গুচি গ'ল। এইখিনিত আমাৰ বামুণপাৰা বুলি কয় লখৰা। কি মেছেজ দিব ব্যৱসায়ীসকলক? ব্যৱসায়ীসকলক সাৱধান হ'ব লাগিব, কি হ'ব আৰু, আমাৰ চিচি কেমেৰা বা 3-4 জন মানুহ থকাৰ পিছতো যদি চুৰ কৰিব পাৰে, ভাবকচোন কি অৱস্থা হৈ আছে দেশত। কি সামগ্ৰী দিছে? মোৰ সেই দিছে এই 1 mm সেই কি 4 mm ফিনোলেক্সৰ একফল টান দিছে, যাৰ দাম 4,000 কিবা সামথিং 4,300-4,400 মান হ'ব। মানে দামী বস্তু উঠাই লৈ গৈছে, এটা দামী বস্তু। মানে ভিজিয়েলটো দেখুৱা গৈছে যে চাই আছিলে প্ৰথম বা নটিচ কৰি আছে বস্তু বহুত আগৰ পৰা, তেখেতে নটিচ কৰি আছে, কমেও 3-4 মিনিট তেওঁ ষ্টাডি কৰি লৈছে অঞ্চলটো কেনেকুৱা কেনেকুৱা, তাৰপিছতে হঠাৎ লৈ গুচি গৈছে। তেওঁ জনা মানুহ কিহৰ ইলেক্ট্ৰিচিয়ান মই, তেখেতো ইলেক্ট্ৰিকেল সামগ্ৰীৰ লগত জড়িত হ'ব লাগিব মানুহজনে, যিহেতু সৰু বস্তু থাত দিয়া নাই, তাততো কাষত বেলেগ বেলেগো আছে, কম দামীটো লোৱা নাই, তেখেতে দামীটো লৈছে। জানা মানুহ বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।